Hello everyone, moi Mousimi aji apnalokor punor bar mur onno eta video loi swagatam janaisu akha korisu apnalok sokolu bhale ase mur bortoman bhale moi mane eti efale ulai hisu ulaisu mane ki amar yate mane bohut dhuniya eta jega ase so apnalok aji tare dekham boli loi hisu bolok tenhale video start koru aru apnalok dekhao aji kot jao already apnaloke thumbnail tu dekhi kom pale মই উলাইছো ইতিয়া ৰহনত থকা এটা বৌদ্ধ বিহাৰলে আৰু ফার্স্ট টাইম গৈছো ফটো দেখি আছিল আজি যাবলে মই মানে পাই হুকি হৈছো আৰু লগতে আপোনালোককো ভিডিওৰ জৰিয়তে দেখাম যিমানখিনি পাৰো আৰু এতিয়া আমি আহি আহি পাই গলোহি ৰহনত থকা বৌদ্ধিষ্ট টেম্পলটো কিমান যে ধুনিয়া সব মানে ইমানে ধুনিয়া এটা জায়গা যেটো আমাৰ ঘৰৰ পৰা বেছি দূৰটো নহয় কিন্তু আজি লৈকে ইমানে ভাগ্য বেয়া মানে আমি এই জায়গা দখলে আহিবলে কোনো দিনেই মানে নিমিলে তো আজি মানে মিলিলে সো আহি গলো আৰু এতিয়া আমি ভিতৰলে হুমাউতে মানে স্যান্ডেল জুতা বাহিৰতে খুলি থৈ যাব লাগিব আৰু আমি তেনেকে খুলি মেলি এতিয়া ভিতৰলে প্ৰৱেশ কৰিছো এটো আপোনালোকক দেখাইছো সোক কিমান ধুনিয়া এখন গেট আৰু এই গেটখনেতি আমি ভিতৰলে প্ৰৱেশ কৰিব লাগিব আৰু এটো যেটো টেম্পল এটো আপোনাৰ 1999 চনত স্থাপিত কৰিছিলে আৰু ইয়াৰ পৰিৱেশটো সঁচাই বহুতে বেছি ধুনীয়া আৰু আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ গোটেই পৰিৱেশটো আমি যিটো সময়ত আহিলোঁ মানে বহুত দেৰি হৈ গ'ল আৰু আমি তেনেকুৱা ডাঙৰ কোনো মানুহ দেখি নাপালোঁ যাক মানে আমি কিবাকিবি সুধিব পাৰোঁ কিবা জনাব পাৰোঁ তেনেকুৱা একো মানে মই জানিব ভালকৈ নোৱাৰিলোঁ হ'লেও যিমানখিনি দেখাব পাৰিলোঁ আপোনালোকক দেখাইছোঁ এই ভিডিঅ'টোৰ জৰিয়তে যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ ভিতৰৰ গোটেইখিনি দৃশ্য মই কিছুমান কথা ভাবিছিলোঁ আপোনালোকক জনাব পাৰিম বুলি এই ভিডিঅ'টোৰ জৰিয়তে মানে এই বৌদ্ধ বিহাৰটোৰ কিছুমান কথা কিন্তু তেনেকুৱা সম্ভৱ নহ'ল কাৰণ মই তেনেকুৱাকৈ জনাবলৈ কোনো তাত ব্যক্তি দেখা নাপালোঁ আমাৰ মানে অহা দেৰি হ'ল আৰু লগতে ইমান ধুনীয়া এটা প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে ইয়াত চোৱক বৌদ্ধদেৱে ইয়াত মানে শুই থকা কিমান ধুনীয়াকৈ মূৰ্তিভাগ নিৰ্মাণ কৰিছে দেখি সঁচাই ভাল লাগিছে লগতে এইভাগ বৌদ্ধদেৱে তেওঁৰ শিষ্যসকলক পাঠদান কৰি থকাৰ মূৰ্তি সেইটো কিমান ধুনীয়াকৈ নিৰ্মাণ কৰিছে সকলো বস্তুৱে মানে বহুত ধুনীয়া ধুনীয়াকৈ ইয়াত ৰখা হৈছে
আৰু এইটো হৈছে গেষ্ট হাউচ, মানে মন্দিৰলৈ যদি কোনোবা আহে বা দূৰৰ পৰা কোনোবা আহিলে ইয়াতে থকা বোৱা সকলো ব্যৱস্থা আছে। আৰু আমি এতিয়া ওলাইছোঁ সকলোবিলাক চাই, আৰু গধূলিও বহুত হৈ গ'ল, আৰু সেইফালে দেখিলোঁ এটা চাংঘৰ। চ' চাংঘৰটো আপোনালোককো অকণমানকৈ দেখাই দিলোঁ আৰু ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিছোঁ। যদি ভাল পালে চাই তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ অহাসকলে জানেই নহয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো আজিৰ কাৰণে ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰবাৰ আহিম। তো আজিৰ কাৰণে বাই বাই।